নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ পৰা স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেলটোলৈ আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম আম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ গ্ৰেড ফ'ৰৰ ইণ্টাৰভিউ দিবলৈ আপোনালোকে যিখন আপোনালোকে চেল্ফ ডিক্লেৰেশ্যন ফৰ্ম লগত লৈ যাব লাগিব সেইখন আপোনালোকে কেনেকৈ ফিল আপ কৰিব যদি আপোনালোকে এডমিট কাৰ্ডখন ডাউনলোড কৰিব পৰা নাই ইণ্টাৰভিউৰ কাৰণে তেনেহ'লে তলত দিয়া ডিছক্ৰিপশ্যন বক্সত দিয়া লিংকটোত ক্লিক কৰি আপোনালোকে আগৰ ভিডিঅ'টো চাব পাৰে লগতে আপোনালোকে চেল্ফ ডিক্লেৰেশ্যন ফৰ্মখন কেনেকৈ ডাউনলোড কৰিব পাৰি লগতে আণ্ডাৰ টেকিং ফৰ্মখন ক'ত পাব কেনেকৈ পাব সেই সকলো কথা আগৰ ভিডিঅ'ত আলোচনা কৰিছো আপোনালোকে তলত দিয়া লিংকটোত ক্লিক কৰি চাই ল'ব পাৰে আজিৰে ভিডিঅত আমি আলোচনা কৰিম চেল্ফ ডিক্লেয়াৰচন ফৰ্ম কেনেকৈ আপোনালোকে ফিল আপ কৰিব পাৰে আমি নেক্সট ভিডিঅ'টোত আলোচনা কৰিম আণ্ডাৰ টেকিং ভ্ৰমণ আপোনালোকে কেনেকৈ ফিল আপ কৰিব তেনেহ'লে বন্ধু বান্ধৱীসকল পলম নকৰাক এইখন হ'ল চেল্ফ ডিক্লেৰেশ্যন ফৰ্ম এইখন আপোনালোকে কেনেকৈ ডাউনলোড কৰিব পাৰিব আগৰ ভিডিঅ'ত আমি আলোচনা কৰিছোঁ ইয়াত আপোনালোকৰ লিখাই থাকিব কোৱালিফাইড ইন দ্য ৰিটেইন টেষ্ট ফৰ দ্য প'ষ্ট প্লিজ টিক দ্য ৰাইট অপশ্যনছ অনলি আপোনালোকে যিটোত আপোনালোকে কোৱালিফাই কৰিছে যদি আপোনালোকে ক্লাছ এইট লেভেলত আপোনালোকে কোৱালিফাই কৰিছে তেনেহ'লে আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব আৰু যদি আপোনালোকে ক্লাছ টেন লেভেলত কোৱালিফাই কৰিছে তেনেহ'লে আপোনালোকে ইয়াত টিক কৰিব লাগিব আপোনালোকে যিটো লেভেলত কোৱালিফাই কৰিছে সেইটোত আপোনালোকে টিক কৰিব লাগিব তাৰপিছত চেল্ফ ডিক্লেশ্যন প্ৰমখনত ইয়াত লিখাই থাকিব আপোনালোকৰ ৰোল নাম্বাৰ তাৰপিছত আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ তাৰপিছত আপোনালোকৰ ফুল নেম অফিকেণ্ট মানে আপোনাৰ নামটো ইয়াত লিখাই থাকিব তাৰপিছত আপোনালোকৰ নেম অফ দা ফাদাৰ মানে আপোনালোকৰ গাৰ্জেনৰ নাম ইয়াত লিখাই থাকিব ইয়াৰ পিছত ইয়াত লিখাই থাকিব আপোনালোকৰ মাদাৰৰ নাম মাৰ নাম ইয়াত তাৰপিছত ইয়াত লিখাই থাকিব আপোনালোকৰ জেণ্ডাৰ ফিমেল থাকিলে আপোনালোকৰ ফিমেল থাকিব আৰু মেল থাকিলে আপোনালোকৰ মেইল ইয়াত লিখাই থাকিব তাৰপিছত আপোনালোকৰ ডিঅ বি মানে আপোনালোকৰ ডেট অফ বাৰ্থ আপোনালোকৰ ইয়াত লিখাই থাকিব ইয়াৰ পিছত আপোনালোকে যি কেটাগৰী হিচাপত কোৱালিফাই কৰিছে ইয়াত আপোনালোকৰ লিখাই থাকিব ইয়াৰ পিছত আপোনালোকৰ লিখাই থাকিব দিব্যাংগ মানে নো লিখাই থাকিব আৰু ইয়াৰ পিছত ই এছ থাকিব আৰু যদি নহয় আপোনালোকৰ নো থাকিব বাকী আপোনালোকে কৰিব নালাগে অকল আপোনালোকে টিক কৰিব লাগিব যিটো কেটাগৰিত আপোনালোকে কোৱালিফাই কৰিবলৈ সক্ষম হৈছে সেইটো কেটাগৰিত আপোনালোকে টিক কৰিব লাগিব চেল্ফ ডিক্লেৰেশ্যন ফৰ্মী আপোনালোকে একোৱে কৰিব নালাগে বাকী আপোনালোকৰ সকলো বিলাক লিখাই থাকিব অকল টিক কৰিবই লাগিব বন্ধু বান্ধৱীসকল এনেকৈ আপোনালোকে চেল্ফ ডিক্লেচন ফৰ্মখন ফিল আপ কৰিব লাগিব যদি আপোনালোকৰ ইয়াত কিবা কনফিউজন আছে আপোনালোকে তলত কমেণ্ট কৰি আমাক সুধিব পাৰে আমি আপোনালোকক সকলোবিলাক ৰিপ্লাই দিম আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম আণ্ডাৰ টেকিং আপোনালোকে ফৰ্মখন কেনেকৈ ফিল আপ কৰিব আপোনালোকে আগৰ ভিডিঅ'টো চাবলৈ আপোনালোকে আমাৰ চেনেলৰ লগত জড়িত হৈ থাকিব লগতে আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব যিসকলে ইণ্টাৰভিউ দিব যাব গ্ৰেড ফ'ৰৰ তেনেহ'লে বন্ধু বান্ধৱীসকল আজিলৈ ভিডিঅ'টো ইমানেই আছিল পুনৰ আপোনালোকক নতুন ভিডিঅ'টাৰ সৈতে নতুন ইনফৰ্মেশ্যনৰ সৈতে লগ পাম আজিলৈ ইমানেই ধন্যবাদ জয় অসম